নমস্কাৰ গুড ইভিনিং মই ৰিমঝিভ পাঠক আপোনালোক সকলোকে পুনৰবাস্কৰদেমী ৰাণ এটি ক্লাছলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ ভালেই আছে সকলোৱে আৰু আজি এটি নতুন টপিকৰ সৈতে ক্লাছটো আৰম্ভ কৰিম বুলি ওলাইছোঁ এনেকুৱাকৈ নাভাবিব যে মেমে আগৰ টপিকটোকে আধাতে শেষ কৰিলে নেকি শেষ কৰা নাই যিটো টপিক কৰাই আছিলোঁ সেই টপিকটো এতিয়ালৈকে আমাৰ শেষ হোৱা নাই আমি কৰিম কিন্তু তাৰ মাজতে বহুতে ৰিকুৱেষ্ট কৰি আছিলে যিহেতু মই ছশ বছৰীয়া আহোম সাম্ৰাজ্যৰ বিষয়ে পঢ়াই থৈ দিছিলোঁ তাৰ ওপৰত কিছুমান কুৱেশ্যন ডিচকাছ কৰিব দি আছিলে কুৱেশ্যন ছিৰিজ এটা লৈ আহিব দি আছিলে হয় মোৰ ভালেই মেথছ টিচাৰক মেথছ পঢ়াব ক'ব মই জি কে টিচাৰ হয় ত' যিখিনি মই জিকেখিনি পঢ়াম অ'কে গুড ইভিনিং এভৰি ওৱান ক্লাছটো ষ্টাৰ্ট কৰোঁ আৰু ক্লাছটো ষ্টাৰ্ট কৰাৰ আগতে এটা ইনফৰমেশ্যন আপোনালোকক দিব বিচাৰিছোঁ ইনফৰমেচনটো এনেকুৱা যে মোৰ যদি টেলিগ্ৰামত আপোনালোকে জইন হৈছে আপোনালোকে গম পাব তাতে হয়তো দেখিছে অকণমান আগতে মই দিছিলোঁ যে এটা আপোনালোকক উইকলি কাৰেণ্ট এফেয়াৰ্চৰ এটা ক্লাছ কৰোৱা হ'ব আজি বা আপোনালোকে ইয়াতে প্ৰিমিয়াৰ কৰা দেখাই পাব যিটো এক তাৰিখৰ পৰা দহ তাৰিখৰ ভিতৰত যিখিনি হৈছিলে ইম্পৰ্টেণ্ট নিউজ সেইখিনি আজি ডিছকাছ কৰা হ'ব আৰু ক্লাছটো হ'ব ৰাতি নটা বজাত ৰাইট অ'কে নটা বজাত আপোনালোকে ক্লাছটো জইন কৰিব ক্লাছটোত আৰু নেক্সট আকৌ এনেকুৱাকৈ বাকীবোৰো দি থাকিম আজি যেনেকৈ একৰ পৰা দহ জানুৱাৰীলৈকে তাৰপিছত আমি আমি এঘাৰৰ পৰা বিছ জানুৱাৰীলৈকে পঢ়িম আৰু তাৰপিছত একৈছৰ পৰা একত্ৰিছ জানুৱাৰী এণ্ড দেন তিনিটা তেনেকৈ শেষ কৰাৰ পিছত যিহেতু জানুৱাৰী গুচি গ'ল ন উইকলি চাব গ'লে উইকলি নহয় দহ দিনৰহে হৈ গ'ল ত' আমি যেতিয়া আমাৰ পূৰা ফেব্ৰুৱাৰী তেনেকৈ আহি যাম আমি যেতিয়া সেইখিনি কভাৰ কৰিব পাৰিম সেইখিনি কভাৰ হৈ যাব দেন আমি ফেব্ৰুৱাৰীৰ পৰা উইকলি কৰি যাম আই হোপ আপোনালোকে ছিৰিজটো আঁকোৱালি ল'ব এটা নতুন ছিৰিজ কৰিব গৈ আছোঁ আই হোপ আপোনালোকে উপকৃত হ'ব তাৰ পৰা ত' আজি ইয়াতে আছে এম চি কিউ আৰু এই যদি গোটেইখিনি কনচেপ্ট লাগে তেনেহ'লে ছশ বছৰীয়া মই ছটামান ক্লাছ কৰি থৈ দিছোঁ ইউটিউবতে আপোনালোকে তাত গৈ চাব পাৰিব গোটেই কনচেপ্ট ক্লিয়াৰ হৈ যাব আৰু বাকী মোৰ ক্লাছ ক্লাছবোৰৰ পি ডি এফ বা এনেকুৱা কিছুমান মোৰ ক্লাছৰ আপডেট বা বিভিন্ন এনেকুৱা নিউজৰ কাৰণে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেল ৰিম জিম ডেছ কডেমি এইটো জইন হ'ব পাৰে বেছি পলম নকৰোঁ আজি আজি আমি গোটেই চল্লিছটা নকৰোঁ কিয় নকৰোঁ এক ঘণ্টাত চল্লিছটা হৈ যাব ৰাইট কিন্তু নকৰোঁ কিয় কাৰণ মই অকল আনচাৰটো যে কৈ যাম তেনেকুৱা নহয় যদি মোৰ ক্লাছ আপোনালোকে এনে চালেও গম পায় যে মোৰ এইটো নেচাৰেল নাই যে মই আহিম আনচাৰটো কৈ যাম গুচি যাম ত' সেই সেই কুৱেশ্যনটোক লিংক কৰি পেলাই কেনেকুৱা কুৱেশ্যন হ'ব পাৰে কি হ'ব পাৰে গোটেইখিনি আপোনালোকক বুজাই দিম আই হোপ আপোনালোকে বুজি পাব আৰু যদি ক্লাছটো ভাল পায় তেনেহ'লে ক্লাছটো কাইণ্ডলি শ্বেয়াৰ কৰি দিব অ'কে চ' আমাক ফাৰ্ষ্ট কুৱেশ্যনটো কি কৈছে আই হোপ আপোনালোকে গোটেইকেইটা কুৱেশ্যনৰ আনচাৰে কৰিব পাৰিব ইয়াতে বিশটা কুৱেশ্যন আছে বিছটা মানে একৈছটা আছে অ'কে মই আশা কৰোঁ গোটেই একৈছটা কুৱেশ্যনেৰে আপোনালোকে আনচাৰ কৰিব পাৰিব ত' ইয়াতে আমি ফাৰ্ষ্ট কুৱেশ্যনটোলৈ যাওঁ চুকাফা লেভ ইজ কেপিটেল অফ মুং মাউ ইন দ্য ইয়েৰ অফ চুকাফা কোন আছিলে কোন আছিলে ফাউণ্ডাৰ অফ আহোম কিংডম ৰাইট আমাৰ অসমত আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে কোনে চাওলুং চুকাফাই ৰাইট ত' এই চুকাফাই কিমান চনত মুংমাও এৰি আহিছিলে অৰ্থাৎ নিজৰ ঘৰ এৰি পেলাই কিমান চনত আহিছিলে টুৱেলভ হাণ্ড্ৰেড ফিফটিন টুৱেলভ হাণ্ড্ৰেড টুৱেণ্টি এইট টুৱেলভ হাণ্ড্ৰেড ফিফটি থ্ৰী এণ্ড টুৱেলভ হাণ্ড্ৰেড ছিক্সটি এইট ৰাইট গোটেইকেইটা চনে চুকাফাৰ জীৱনৰ ক'ৰবাত নহয় ক'ৰবাত জড়িত হৈ আছে আমি ইয়াতে যদি চাওঁ অপশ্যন এ হৈ যাব আমাৰ ডেট মিন টুৱেলভ হাণ্ড্ৰেড ফিফটিনত চুকাফাই ঘৰ এৰি আহিছিলে তাৰমানে চুকাফাই মুগমাও এৰি আহিছিলে ক্লিয়াৰ দেন টুৱেলভ হাণ্ড্ৰেড টুৱেণ্টি এইটত আমি যদি চাওঁ চুকাফাই অসমত এণ্টাৰ কৰিছিলে ৰাইট এণ্টাৰ আছাম অসমত এণ্ট্ৰি লৈছিলে পাটকাই পৰ্বত পাৰ হৈ পেলাই আৰু কেই তাৰিখে লৈছিলে দুই ডিচেম্বৰ সেয়েহে সেইদিনা আমি চুকাফা দিৱস বা অসম দিৱস পালন কৰোঁ তাৰপাছত টুৱেলভ হাণ্ড্ৰেড ফিফটি থ্ৰীত চুকাফাই চৰাইদেউত ৰাজধানী পাতিছিলে ৰাইট চৰাইদেউত কেপিটেল পাতিছিলে আৰু চৰাইদেউৱে আছিলে আহোমৰ প্ৰথম ৰাজধানী এণ্ড টুৱেলভ হাণ্ড্ৰেড ছিক্সটি এইটত চুকাফাৰ মৃত্যু হৈ গৈছিলে বুজিলোঁ ক্লিয়াৰ ত' চুকাফাৰ লগত জড়িত এনেকুৱা গোটেইকেইটা চন আমি চাই থৈ দিম ইম্পৰ্টেণ্ট হয় বাকী আমি নেক্সট কুৱেশ্যনৰ ফালে যাওঁ নেক্সট কুৱেশ্যন সুধিছে আমাক স্বৰ্গ নাৰায়ণ উপাধি গ্ৰহণ কৰিছিল অপশ্যন আছে চুদাংফা চুখামফা চুহুংমুং এণ্ড চুকল অকে চ' আমি যদি চাওঁ এটা আমি পাওঁ ইয়াতে আমাক দিয়া হৈছে স্বৰ্গ নাৰায়ণ আৰু আমি কি পাওঁ আমি আহোমৰ ৰজাসকলক কি বুলি কওঁ স্বৰ্গদেউ বুলি কওঁ এতিয়া যদি আমাক স্বৰ্গদেউ বুলি কৈছে ডেট মিনছ স্বৰ্গদেউ মানে গোটেইকেইগৰাকী আহোম ৰজাকে আমি স্বৰ্গদেউ বুলি ক'ম স্বৰ্গদেউ চুকাফা এনেকুৱা কিন্তু স্বৰ্গ নাৰায়ণ যদি চাওঁ সেইটোৱে এটা কি হয় হিন্দু টাইটেল হয় ৰাইট চ' হিন্দু টাইটেল পোন প্ৰথমতে আহোম সাম্ৰাজ্যত হিন্দু টাইটেল হিন্দু উপাধি কোনগৰাকী আহোম ৰজাই গ্ৰহণ কৰিছিলে অপশ্যন আছে চুডাংফা চুকাংফা চুহুংমুং এণ্ড চুকল ৰাইট কেৰেক্ট আনচাৰ কি হৈ যাব য়েছ ত' ইয়াতে কেনেক্ট আনচাৰ আমাৰ হৈ যাব চুহুংমুং ৰাইট প্ৰথমে চুহুংমুঙে হিন্দু টাইটেল স্বৰ্গ নাৰায়ণ এই উপাধিটো গ্ৰহণ কৰিছিলে তাৰপিছত আমি ইয়াতে যদি চাওঁ চুহুংমুঙৰ লগত আকৌ জড়িত আমাক যদি সোধে অসমৰ নেপলিয়ান বুলি কাক জানো নেপলিয়ান অফ আছাম বুলি আমাক যদি সোধে এতিয়া মই এটা কুৱেশ্যন আপোনালোকক দিছোঁ নেপলিয়ান অফ ইণ্ডিয়া বুলি ক'লে আমি কাক ক'ম নেপলিয়ান অফ আছাম বুলি আমাক যেতিয়া ক'ব আমি চুহুংমুঙক ক'ম এইটো জানেই হয়তো সকলোৱে নেপলিয়ান অফ ইণ্ডিয়া বুলি ক'লে আমি কাক ক'ম কোন হ'ব আপোনালোকে ক'ব এইটো তাৰোপৰি তেখেতক আমি কি বুলি জানো দিহিঙীয়া ৰজা বুলি জানো কিয় দিহিঙীয়া ৰজা কাৰণ তেখেতে দিহিঙৰ পাৰৰ বকতালৈ ৰাজধানী স্থানান্তৰ কৰিছিলে দিহিং নদীৰ পাৰৰ বকতালৈকে ৰাজধানী স্থানান্তৰ কৰিছিলে সেয়েহে আমি চুহুমুঙক দিহিঙীয়া ৰজা বুলি জানো ৰাইট বুজি পালোঁ এইখিনি বস্তু মনত থাকিব বুজি পাব ডেট মিনছ আমি মনত ৰাখিব লাগিব বস্তুবোৰ হয়নে নহয় নেক্সট কুৱেশ্যন ত্ৰিটিবোৰৰ কথা সোধা হৈছে আমি আহোম সাম্ৰাজ্যৰ লগত জড়িত ইম্পৰ্টেণ্ট ত্ৰিটিবোৰ আমি চাই থৈ দিব লাগিব আমাক তাৰে ওপৰত কুৱেশ্যন সোধে ইয়াতে আমাক যিটো তৃতিৰ কথা সোধা হৈছে সেই তৃতীয়টো কি হৈছে তৃতি অফ মাজুলীৰ মাজুলীৰ সন্ধি কাৰ কাৰ মাজত স্বাক্ষৰিত হৈছিলে অপশ্যন আছে ভগা ৰজা ভগনীয়া ৰজা দিহিঙীয়া ৰজা এণ্ড খুড়া ৰজা আমি যদি চাওঁ মাজুলীৰ সন্ধিৰ বিষয়ে আমি জানিব লাগিব কেতিয়া স্বাক্ষৰিত হৈছিলে আৰু কাৰকাৰ মাজত আমি চন যদি চাওঁ চন হ'ব ফিফটিন হাণ্ড্ৰেড ছিক্সটি থ্ৰীত পোন্ধৰশ তেষষ্ঠি খ্ৰীষ্টাব্দত এই মাজুলীৰ সন্ধি স্বাক্ষৰিত হৈছিলে ৰাইট কাৰকাৰ মাজত এটা ছাইডততো আছিলে নৰনাৰায়ণ অৰ্থাৎ আহোম নৰ নাৰায়ণ ৰাইট ত' আমি ক'ব পাৰোঁ নৰনাৰায়ণ ডেট মিনচ কোচ এন আহোমসকল কোচ আৰু আহোমসকলৰ মাজত এই মাজুলীৰ সন্ধি স্বাক্ষৰিত হৈছিলে ফিফটিন হাণ্ড্ৰেড ছিক্সটি থ্ৰী এতিয়া আমি এইটো জানিব লাগিব যে মাজুলীৰ সন্ধি কোনগৰাকী আহোম ৰজাৰ সময়ত স্বাক্ষৰিত হৈছিলে ৰাইট যদি ক্লাছটো ভাল পায় আপোনালোকে শ্বেয়াৰ কৰি দিব এটা লাইক কৰি দিব আৰু যদি কিবা প্ৰব্লেম থাকে তেতিয়াহ'লে আপোনালোকে আপোনাৰ সেইটোও কৈ দিব যদি কিবা প্ৰব্লেম পাইছে কোনোবাই তেতিয়াহ'লে সেইটোও কৈ দিব অকে অ'কে চ' আমি ইয়াতে যদি চাওঁ অপশ্যন আহিছে কি খুড়া ৰজা অকে আমি চাওঁ বাৰু খুড়া ৰজা হয় নে কি হয় খুড়া ৰজা বুলি যে কৈছে ইয়াতেতো খুড়া ৰজা বুলি নাই নামটো ইয়াতে আমাৰ কি আছে আহোম নেম আছে খুৰাজা খোৰা ৰজা খোৰা ৰজাৰ আমি যদি চাওঁ খুড়া ৰজাৰ আহোম নেমটো কি হ'ব চুখামফা হ'ব অকে খুড়া ৰজাৰ আহোম নেম হৈ যাব চুখাম্ফা অকে মনত থাকিব ত' আমি এটা কুৱেশ্যন যেতিয়া চাম সেই কুৱেশ্যনটো গোটেইখিনি আমি একেবাৰে ভাঙি পিটি একেবাৰে গোটেইখিনি চাব লাগিব এনেকুৱা নহয় কুৱেশ্যন দেখিলোঁ আনচাৰটো কি হৈ গ'ল গম পালোঁ আৰু বাকী একো নালাগে ত' খুৰা ৰজা চুখামফা আৰু খুড়া ৰজাক আমি এইটো কাৰণে মনত ৰাখিম যে তেওঁৰ সময়ত আহোম আৰু কোচসকলৰ মাজত ফিফটিন হাণ্ড্ৰেড ছিক্সটি থ্ৰীত মাজুলীৰ সন্ধি স্বাক্ষৰিত হৈছিলে নেক্সট কুৱেশ্যন হু ইণ্ট্ৰডিউচ দ্য পাইক চিষ্টেম পাইক ব্যৱস্থা কোনে প্ৰৱৰ্তন কৰিছিল আমি এতিয়া জানিব লাগিব পাইক কি হয় ৰাইট মই পঢ়াইছোঁ যিটো কনচেপ্ট ক্লাছ আছিলে তাত মই পঢ়াইছোঁ পাইক চিষ্টেম বা পাইক ব্যৱস্থা কি হয় এতিয়া আমি পাইকৰ বিষয়ে যদি চাওঁ তেনেহ'লে পাইক চিষ্টেমটো আহোমসকলৰ লগত জড়িত ৰাইট তো সেই সময়ত পোন্ধৰৰ পৰা পঞ্চাছ বছৰ বয়সৰ ভিতৰত যিসকল ব্যক্তি আছিলে সেই গোটেইখিনি ব্যক্তিক অৰ্থাৎ আহোম সাম্ৰাজ্যৰ অন্তৰ্গত যিসকল ব্যক্তি আছিলে তেওঁলোকক পাইক বুলি কোৱা হৈছিলে পাই ডেট মিনচ কি বুজায় যে নৰ্মেল আৰু যে ধৰি লওক তেওঁ ৰজাৰ হয় অলৰেডি কোনো ছাৰ্ভিচত নাই ৰজাৰ হৈ একো সেৱা আগবঢ়োৱা নাই বা কোনো নবেল ব্যক্তি অভিজাত ফেমিলি তেনেকুৱা নহয় বা কোনো পুৰোহিত টাইপ তেনেকুৱা যদি নহয় তেওঁলোকক পাইক বুলি কৈছিলে কিন্তু তেওঁলোকৰ বয়স হ'ব লাগিব পোন্ধৰৰ পৰা পঞ্চাছ বছৰৰ ভিতৰত পাইকসকলৰ কি কাম আছিলে তেওঁলোকে ৰজাৰ হৈ কিবা চাৰ্ভিছ প্ৰভাইড কৰিব লাগিব ফৰ এক্সাম্পল যদি যুদ্ধ বিগ্ৰহ হৈছে এই পাইকবোৰকে লৈ যাব যুদ্ধ কৰিবলৈ যুদ্ধ যদি হোৱা নাই সেইখিনি সময়ত ৰজাৰ নাও বনোৱা জাঠি বনোৱা এনেকুৱা বিভিন্ন কামত পাইকসকলক নিয়োগ কৰা হৈছিলে আৰু পোন প্ৰথমে এই পাইকবোৰক মানে ভাগ কৰি দিয়া হৈছিলে এ বি চি ডিছিলে আৰু বাৰ মাহৰ প্ৰত্যেক পাইকে তিনিমাহে চাৰ্ভিচ দিব লাগিছিলে পিছত গৈ পেলাই এই গোটটোৰ সংখ্যা কমাই পেলাই এটা গোটত তিনিগৰাকী পাইক কৰি দিয়া হ'ল ত' এতিয়া বাৰ মাহত প্ৰত্যেকগৰাকীয়ে প্ৰত্যেক এবছৰত চাৰি মাকে চাৰ্ভিচ প্ৰভাইড কৰিব লাগিছিলে অ'কে ত' আমাক লাগে যে এই পাইক চিষ্টেমটো কোনে ইণ্ট্ৰডিউচ কৰিছিলে লাঙি পানী প্ৰতাপ সিংহ এণ্ড চুহুংমুং আপোনালোকৰ মতে আনচাৰটো কি হৈ যাব আমাক যদি পাইকৰ কথা সুধিছে ত' পাইকৰ কথা যেতিয়া সুধিব ত আপোনালোকৰ মতে আনচাৰ কি হৈ যাব কাৰ কোনে হেৰি কৰিছিলে মোমাই তামুলী আৰু প্ৰতাপ সিংহই একেলগে হ'ব জানো ইয়াতে আমি যদি চাওঁ আমাৰ আনচাৰ কি হৈ যাব ইয়াতে আমাৰ আনচাৰ কি হৈ যাব ইয়াতে কেৰেক্ট আনচাৰ হৈ যাব মোমাই তামুলীৰ ৰাইট এতিয়া প্ৰতাপ সিংহ নহয় প্ৰতাপসিংহ কেতিয়া হ'ব প্ৰতাপ সিংহই দুটা পোষ্ট ইণ্ট্ৰডিউচ কৰিছিলে দুটা মন্ত্ৰী পোষ্ট ইণ্ট্ৰডিউছ কৰিছিলে এটা আছিলে বৰবৰুৱা এণ্ড নেক্সটটো আছিলে বৰফুকন তো বৰবৰুৱা আৰু বৰফুকন এই দুটা পোষ্ট কোনে ইণ্ট্ৰডিউছ কৰিছিলে সুধিলে প্ৰতাপ সিংহ আৰু প্ৰতাপ সিংহই প্ৰথমগৰাকী বৰবৰুৱা হিচাপে নিয়োগ কৰিছিলে মোমাই তামুলীক ফাৰ্ষ্ট বৰবৰুৱা যদি কোন আছিলে সোধে তেতিয়াহ'লে মোমাই তামুলী আৰু মোমাই তামুলীয়ে বৰবৰুৱা হৈ পেলাই কি কৰিছিলে এনেকুৱাকৈ পাইক চিষ্টেমটো ইণ্ট্ৰডিউছ কৰিছিলে পাইক প্ৰথাৰ প্ৰৱৰ্তন কৰিছিলে বুজি পালোঁ হয় মোৰ আহোমৰ ছশ বছৰীয়া গোটেইখিনি ভিডিঅ' যিমান পঢ়াইছোঁ পাঁচটা নে ছটা পাৰ্ট হৈছে চাগে এই চেনেলটোতে পোৱা যাব যদি প্লে'লিষ্ট বনোৱা নাই মই আজিয়ে বনাই দিম ক্লাছটো শেষ হোৱাৰ পিছত প্লে'লিষ্ট থাকিব লাগে চাব পাৰে এবাৰ চেক কৰি পেলাই অ'কে আমি নেক্সট কুৱেশ্যনে যাওঁ দ্য বেটেল অফ আলাবৈ টুক প্লেচ ডিউৰিং দ্য ৰেইন অফ দ্য ফলিং আহোম কিংছ নিম্নলিখিত ৰজাৰ সময়ত আলাবৈৰ যুদ্ধ বা কোনগৰাকী স্বৰ্গদেউৰ সময়ত আলাবৈৰ যুদ্ধ হৈছিলে এতিয়া কোনগৰাকী স্বৰ্গদেউৰ সময়ত আলাবৈ যুদ্ধ হৈছিলে গম পা এইটো আমাক কুৱেশ্যন সুধিছে বাকী আমি জানিব লাগিব আলাবৈৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিলে এটা চাইডতো আহোম আছিলে আৰু এটা চাইডত কোন আছিলে মোগলসকল আছিলে অ'কে ত' আলাবৈ যুদ্ধৰ সময়ত এতিয়া মোগলৰ ফালৰ পৰা কোন আছিলে দুগৰাকী মই নাম দিছো আপোনালোকে ক'ব কোন হয় এগৰাকীটো হ'ব ৰামসিংহ আৰু এগৰাকী কি হয় ৰামসিংহ আৰু এগৰাকী চাপ'জ কওকচোন ৰামসিংহ হয়নে কি হয় মাইণ্ডত অহাই নাই মোৰ নামটো যিভালৈকে আছে তেনেকুৱাকে হয় কোন আছিলে মোগলৰ ফালৰ পৰা কওকচোন ত' ইয়াতে আমি যদি চাওঁ আহোম স্বৰ্গদেউৰ ভিতৰত আমি ইয়াতে যদি চাওঁ জয়ধ সিংহ চক্ৰধৰ সিংহ গধাধৰ সিংহ আৰু চন্দ্ৰকান্ত সিংহ কোনগৰাকী আহোম ৰজা আছিলে অ'কে চ' এইটো যে মই কৈছিলোঁ মোগলৰ দুটা অপশ্যন দিছোঁ এগৰাকী হ'ল মই ৰামসিংহ দিছোঁ আৰু এগৰাকী মিৰ্জুমলা মিৰ্জুমলা নামটো মুখত ফুটিয়ে উঠা নাই মোৰ কি আছিলে কি আছিলে মানে আহি আছে কয় ন গললৈকে আহিছে মুখলৈকে অহা নাই তেনেকুৱা হৈ আছে ত' কোন আছিলে ক'ব আহোমৰটো আমি ইয়াতে পঢ়িম যে আহোমৰ কোন ৰজা আছিলে অপশ্যন আছে জয়োধ সিংহ ফাৰ্ষ্ট অফ অল জয়োধ্ব সিংহৰ সময়ত নহয় ৰাইট তাৰপিছত চক্ৰধ সিংহ গধাধৰ সিংহও নহয় গধাধৰ সিংহৰ সময়ত হ'ব ইটাকুলিৰ যুদ্ধন চন্দ্ৰকান্ত সিংহ নহয় আমাৰঞ্চাৰ হৈ যাব চক্ৰধ সিংহ চক্ৰধ সিংহৰ সময়ত চক্ৰধ সিংহৰ সময়ত এই আলাবৈৰ যুদ্ধ হৈছিলে অকে যোনে যোনে এগৰাকীয়ে দিছে বেছি বকলি এনে হয় বেছি নবকি কি কৰি আছো বেছি বকপাই লাগব বেছি ক্লাছটো যদি আনবা লাগে ক্লাছটো কৰিব লাগিলে বেছি বকপা লাগবয়ে বেছি বকলি এনে হয় বোলে নহ'লে ইয়াতে আনচাৰটো কৈ পেলাই বঢ়িয়াকৈ গুচি গ'লেই হ'লনে কি বাৰু যি হওক আমি যদি চাওঁ আলাবৈ যুদ্ধ তো আলাবৈ যুদ্ধৰ সময়ত ইয়াতে বহুতে দি আছে মীৰ জুমলা মিৰজুমলা নহয় এইখিনি সময়ত আছিলে ৰামসিংহ মিৰজুমলা আগতে আহে মিৰ্জুমলাৰ অসম আক্ৰমণৰ পিছত পুনৰ ঔৰংগজেবে ৰামসিংহক পঠায় আৰু ৰামসিংহৰ পিছত ইয়াতে কি হয় ৰামসিংহৰ সময়ত আলাবৈ যুদ্ধ হয় দা নেক্সট কুৱেশ্যনৰ ফালে যোৱাৰ আগতে এটা মই ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ যিসকল টেট প্ৰাৰ্থী আছে যিসকলে টেটৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ যে আপোনালোকে স্কৰডেমীৰ সৈতে জড়িত হৈ পেলাই আপোনালোকৰ প্ৰস্তুতি সহজ কৰি তুলিব পাৰিব আৰু যদি কিবা সবিশেষ জানিব লগা আছে কেনেকৈ কেনেকৈ পঢ়িব কি কৰিব তাৰ কাৰণে মই আপোনালোকক দুটা নম্বৰ দিছোঁ এই দুটা নম্বৰত কনটেক্ট কৰি ল'ব পাৰে ছেভেন জিৰ' নাইন জিৰ' নাইন ফ'ৰ টু ফাইভ ওৱান আৰু এটা নম্বৰ হৈছে ছেভেন জিৰ' নাইন নাইন জিৰ' নাইন ফ'ৰ টু এইট ফ'ৰ এই দুটা নম্বৰত কনটেক্ট কৰিলে হ'ল অ'কে ইয়াতে গোটেইখিনি গম পাই যাব যি আপোনালোকে টেট জি টি পি জি টিৰ বিষয়ে যি জানিব বিচাৰিছে বা যদি কিবা এ ডি আৰ ই ক্লাছ বা আছাম পুলিচৰ বিষয়ে যদি কিবা জানিব বিচাৰিছিলে এই দুটা নম্বৰত কনটেক্ট কৰিলে হ'ল অ'কে এণ্ড ক'লে হ'ল ৰিম জিম মেমৰ ক্লাছৰ পৰা পাইছোঁ অ'কে চ' আমি নেক্সট কুৱেশ্যনৰ ফালে যাওঁ নেক্সট কুৱেশ্যন আমাক ইয়াতে সুধিছে আমাৰ হৈ যাব বামুণী কোঁৱৰ চুডাংফাক আমি বামুণী কোঁৱৰ বুলি কিয় জানো আমাক ডাইৰেক্ট কৈ দিছে এতিয়া বামুণী কোঁৱৰ বুলি জনাৰ ৰিজনটো কি হয় আমি অপশ্যন কেইটা যদি চাওঁ তেওঁ ব্ৰাহ্মণ আছিল অকে তাৰপিছত সি ড'নেটেড লেন টু ব্ৰাহ্মীণ কৰিছিল ৰাইট্ৰাহ্মীণ তেওঁ ব্ৰাহ্মণক ভাল পাইছিল দেন হি ৱাজ ইন আাহ্মণ ফেমিলি ব্ৰাহ্মণ পৰিয়ালত থাকি ডাঙৰ দীঘল হৈছিল এতিয়া চুডাংফা কাৰ পুতেক আছিলে আমি যদি চাওঁ তেখেত পুতেক আছিলে টাউ খামটিৰ পঢ়াইছিলোঁ ছান অফ টাউ খামটি ত' টাউ খামটিৰ এগৰাকী ৱাইফে চুডাংফাৰ মাকক ষড়যন্ত্ৰ কৰি পেলাই মৃত্যুদণ্ড দি দিয়ে আৰু তেওঁৰ ৰাজ্যৰ যিসকলক মানে মৃত্যুদণ্ড দিবৰ কাৰণে মাকৰ লগত পঠাইছিলে তেওঁলোকে সেইখিনি সময়ত সেই টাউষমটিৰ সৰু ৱাইফগৰাকীক মৃত্যুদণ্ড নিদি পেলাই তেওঁক মানে নদী পাৰ কৰি থৈ আহে আৰু তেওঁ তেনেকুৱাকৈ এগ এগৰাকী বামুণৰ ঘৰত থাকি পেলাই আশ্ৰয় লৈ পেলাই এটি পুত্ৰ সন্তানৰ জন্ম দিয়ে যিটোৰ নাম আছিলে যিগৰাকীৰ নাম আছিলে চুদাংফাৰ ৰাইট আৰু পিছত গৈ পেলাই আহোম সাম্ৰাজ্যত তেওঁক অনা হ'ল তাতে তেওঁক ৰজা পাতি দিয়া হ'ল আৰু তেওঁক আমি অসমৰ ইতিহাসত বামুণী কোঁৱৰ বুলি জানো এতিয়া বুজি পালোঁ কিহৰ কাৰণে জানো কাৰণ তেখেতে বামুণৰ ঘৰত থাকি পেলাই ডাঙৰ দীঘল হৈছিলে এগৰাকী ব্ৰাহ্মীণৰ ঘৰত থাকি পেলাই ডাঙৰ দীঘল হৈছিলে চ' তেখেতক আমি বামুণী কোঁৱৰ বুলি জানো ৰাইট এতিয়া বামুণী কোঁৱৰৰ যদি আমি দুটামান যদি চাওঁ মানে তেওঁৰ সময়ত জানিবলগীয়া কিছুমান আমি যদি চাওঁ ফাৰ্ষ্ট অফ অল তেওঁৰ সময়ত কি হৈছিলে তেওঁ প্ৰথম শিঙৰী ঘৰত উঠা প্ৰথাটো ইণ্ট্ৰডিউছ কৰিছিলে আমাক কুৱেশ্যন সোধে শিঙৰী ঘৰত উঠা প্ৰথা কোনে ইন্ট্ৰডিউছ কৰিছিলে তেতিয়াহ'লে হৈ যাব বামুণী ঘৰ বামুণী কোঁৱৰ আৰু বামুণী কোঁৱৰে এই শিঙৰী ঘৰত উঠা যে প্ৰথা ইণ্ট্ৰডিউচ কৰিছিলে এইটো কি হয় তাৰে কাৰণে আপোনালোকে সেই মোৰ কনচেপ্ট ভিডিঅ'কেইটা চাব পাৰে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলয়িং আহোম কিং ইনিচিয়েটেড আ লেণ্ড মেজৰমেণ্ট স্কীম ফৰ দ্য ফাৰ্ষ্ট টাইম নিম্নলিখিত কোনগৰাকী আহোম ৰজাই প্ৰথমবাৰৰ বাবে ভূমি জোখ মাখৰ আঁচনি আৰম্ভ কৰিছিলে কোনগৰাকী ৰজা আছিলে কোনে প্ৰথমে ভূমি জোখমাখৰ আঁচনি আৰম্ভ কৰিছিলে অৰ্থাৎ মাটিৰ জোখমাখৰ অপশ্যন আছে প্ৰতাপসিংহ শিৱসিংহ ৰুদ্ৰসিংহ গদাধৰ সিংহ অকণমান ইজি কৰি দিওঁ শিৱসিংহ আৰু ৰুদ্ৰসিংহ নহয় প্ৰতাপসিংহ আৰু গদাধৰ সিংহৰ মাজত কি হয় য়েছ কাৰেক্ট আনচাৰ কি হৈ যাব ইয়াতে আমাৰ কাৰেক্ট আনচাৰ হৈ যাব গদাধৰ সিংহ ৰাইট ত' আমি ইয়াতে গম পাম আমাৰ আনচাৰ হৈ যাব গদাধৰ সিংহ অকে পালোঁ এতিয়া গদাধৰ সিংহৰ বিষয়ে যদি চাওক গদাধুৰ সিংহৰ বিষয়ে চাব লাগিলে কি হ'ব তেওঁৰ সময়ত হৈছিলে আমি তেওঁৰ বিষয়ে যদি জানিবলগীয়া কিছুমান কথা আমি কি জানিব লাগিব চাওঁ তেনেহ'লে তেওঁৰ সময়ত হৈছিলে বেটেল অফ ইটাকুলী ইটাকুলীৰ যুদ্ধ হৈছিলে যিটোৰ ওপৰত কুৱেশ্যনো আছে এতিয়া মই ইমান নকওঁ যেতিয়া কুৱেশ্যনটো পঢ়িম তাত গম পাম দেন তেখেতে যিটো পিকক আইলেণ্ড বা আমি ক'ব পাৰোঁ উমানন্দ যিটো দ্বীপ আছে তাতে থকা উমানন্দয় বা উমান মন্দিৰটো তেখেতৰ সময়ত নিৰ্মাণ কৰা হৈছিলে অ'কে চ' এনেকুৱা কিছুমান কথা আমি জানিব লাগিব আৰু তেখেতৰ পিছত তেখেতৰ পুতেক লাই কোঁৱৰ বা ৰুদ্ৰসিংহৰ ৰজা হয় অ'কে নেক্সট কুৱেশ্যন আকৌ এটা সন্ধিৰ ওপৰত আমাক সোধা হৈছে যিটো হৈছে গিলাজাৰী ঘাটৰ সন্ধি ৰাইট ত' আমাক ইয়াতে সুধিছে ৱেন ৱাজ দ্যত ঘিলাজাজাৰী ঘাট চাইন গিলাজাৰী ঘাটৰ সন্ধি কেতিয়া স্বাক্ষৰিত হৈছিলে আমাক যদি সুধিছে সন্ধি এটাৰ কথা স্বাক্ষৰিত হৈছিলে আমি ফাৰ্ষ্ট অফ অল জানিব লাগিব যে এই সন্ধিটো কাৰ কাৰ মাজত হৈছিলে ৰাইট তো আমি যদি চাওঁ এই সন্ধি ছেই আহোম আৰু মোগলৰ মাজত হৈছিলে ৰাইট এতিয়া আকৌ আহোমৰ ৰজা কোন আছিলে সেইখিনি সময়ত তাৰপাছত মোগলৰ কোন ৰজা আছিলে বা মোগলৰ ৰজাগৰাকীয়ে মোগল আৰ্মীক লীড কৰিবৰ কাৰণে কাক পঠাইছিলে এই গোটেইখিনি যদি চাওঁ এইখিনি সময়ত আহোমৰ ৰজা আছিলে জয়ধ সিংহক আহোমৰ ৰজা কোন আছিলে জয়ধ সিংহ আৰু মোগলৰ এইখিনি সময়ত ৰজা আছিলে ঔৰংগজেব কিন্তু ঔৰংগজেবে নিজে যুদ্ধ কৰিবৰ কাৰণে অহা নাই ঔৰংগজেবে পঠাইছিলে মিৰঝুমলাক ৰাইট ত' মীৰ জুমলা অকণমান আগতে যে কৈ আছিলে তেতিয়া মিৰ্জুমলা নহয় এতিয়া আহিছিলে আহোম আৰু মোগলৰ মাজত ঘিলাজাৰীত কৰি দিছো মই এতিয়া পোন্ধৰ জানুৱাৰী হ'ব নে বাইশ জানুৱাৰী হ'ব কেনেক আনচাৰ হৈ যাব অপশ্যন বি উইচ ইজুৱেণ্টি টু জানুৱাৰী ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি থ্ৰী ত' আমাক কুৱেশ্যন এনেকেও সুধিব পাৰে ঘিলাজাৰী ঘাটৰ সন্ধিৰ সময়ত আহোম ৰজা আছিলে বা মোগলৰ ৰজা কোন আছিলে মোগলৰ আমি কোনে লীড কৰিছিলে ত' এইখিনি বস্তু জানিব লাগিব আৰু ইয়াতে আৰু এটা খুব ইম্পৰ্টেণ্ট বস্তু আমি মনত ৰাখিব লাগিব এই হিলাজাৰীঘাটৰ সন্ধি মতে জয়ধ সিংহই নিজৰ এগৰাকী জীয়েকক যাৰ নাম কি আছিলে ৰমণী গাভৰু ত ৰমণী গাভৰুক জয়ধ সিংহই কালৈকে দিছিলে পঢ়াইছিলো নে নাই ৰমণী গাভৰুক জয়ন্ত সিংহই নিজৰ জীয়েক ৰমণী গাভৰুক ঔৰংগজেব অৰ্থাৎ মোগলসকললৈকে দিব লগা হৈছিলে যুদ্ধৰ সন্ধি হিচাপে আৰু তাৰ পিছত গৈ পেলাই ঔৰংগজেবৰ তৃতীয় পুত পুত্ৰে আহ পুত্ৰক পুতেক আজম চাহৰ সৈতে ৰমণী গাভৰুক বিয়া দি পেলাই ৰমত বানু বেগম নাম দি দিয়া হৈছিলে অকে বুজি পালো এইখিনি নেক্সট কুৱেশ্যন ং বেটেলাই ইটাকুলিৰ যুদ্ধৰ আহোম ৰজা এইটাকুলিৰ যুদ্ধৰ সময়ত আহোম ৰজাক অপশ্যন দিয়া হৈছে উদয়াদিত্য সিংহ গদাধৰ সিংহ জয়াধৰ সিংহ লাচিত বৰফুকন আমাক কুৱেশ্যন সুধিব পাৰে যে ইটাকুলীৰ যুদ্ধ কেতিয়া হৈছিলে ত' ইটাকুলিৰ যুদ্ধ আমি কিছুমান কি পাওঁ কিছুমান বুকত আমি পাম এইট্টি ছিক্সটিন হাণ্ড্ৰেড এইট্টি ওৱান কিছুমানত পাম আমি ছিক্সটিন হাণ্ড্ৰেড এইট্টি টু এতিয়া অপশ্যনত আমাক কোনটো থাকিব আমি সেইটোৰ ওপৰত ডিপেণ্ড কৰি পেলাই আনচাৰটো দিম কেতিয়াও কিন্তু দুটা একেলগে নাথাকে দেই অকণমান অগা পিছা তেনেকৈ থাকিব বাৰু এতিয়া ইটাকুলী যুদ্ধৰ বিশেষত্ব কি হয় কাৰণ আমি দেখি আহিছোঁ আহোম আৰু মোগলৰ মাজত যুদ্ধ হৈ আছে তো এইখন কি হয় লাজ বেটেল হয় কাৰ কাৰ মাজৰ লাজ বেটেল বিটুইন আহোম এণ্ড মোগল ৰাইট আহোম আৰু মোগলৰ মাজত হোৱা এইখন শেষৰ যুদ্ধ আৰু ইয়াতে এই যুদ্ধৰ সময়ত কোনগৰাকী আহোম ৰজা আছিলে এইটো আপোনালোকে মোক কমেণ্ট কৰিব কাৰণ অকণমান আগতে অকমানো নহয় এটা কুৱেশ্যনৰ আগতে মই কৈ দিছোঁ হয়নে নাই বাৰু নেক্সট কুৱেশ্যন বিহু ৱাজ চেলিব্ৰেটেড ফৰ দ্য ফাৰ্ষ্ট টাইম ইন দ্য আহোম পেলেচ ডিউৰিং দ্য ৰেইন অফ হুইচ আহোম কিং আহোম ৰাজপ্ৰসাদত প্ৰথমবাৰৰ বাবে বিহু কোনগৰাকী আহোম ৰজাৰ সময়ত উদযাপন কৰা হৈছিলে ৰাইট ত' বিহু আমি গম পাওঁ আগতে আহোম ৰজাবোৰে ৰংঘৰৰ বাকৰিৰ পৰা বিহু চাইছিলে হয়নে আৰু যিগৰাকী ৰজাৰ সময়ত প্ৰথম আহোম কোৰ্টত বিহু চেলিব্ৰেট কৰা হৈছিলে তেওঁৰ সময়তে ৰংঘৰটো বাঁহেতেৰে নিৰ্মাণ কৰা হৈছিলে আজি যিটো আমি ৰংঘৰ চাওঁ প্ৰেজেণ্ট ৰংঘৰটো কিন্তু প্ৰমত্ব সিংহৰ দিনত বনোৱা হয় কিন্তু তাৰ আগতে যিটো ৰংঘৰ আছিলে সেইটো বেলেগ এগৰাকী ৰজাৰ সময়ত নিৰ্মাণ কৰা হৈছিলে ৰাইট আৰু ইয়াৰে আনচাৰ যোনে গদাধৰ সিংহ দিছে নহয় ইয়াৰে আনচাৰ হৈ যাব আমাৰ ৰুদ্ৰসিংহ বিহু বুলি ক'লে আমি মনত ৰাখিম ৰুদ্ৰসিংহ আৰু ৰুদ্ৰসিংহৰ সময়তে ফাৰ্ষ্ট যিটো ৰংঘৰ আছিলে সেই ৰং কৰা হৈছিলে গম পালো বুজি পালো অকে মনত ৰাখিব লাগিব দেন ৰুদ্ৰসিংহৰ সময়ত আমি আকৌ কি পঢ়িছিলো তেখেতে এটা খেল এটা ওলাইছিলে যিটোৰ নাম আছিলে বৈৰাগী এটা স্পেচিয়েল খেল এটা আছিলে আৰু সেই বৈৰাগী খেলটোৱে কি কৰিছিলে কিহৰ লগত জড়িত এই গোটেইখিনি আপোনালোকে মোৰ কনচেপ্ট ক্লাছটোত পাই যাব তাত আপোনালোকে গ'লে চাব পাৰিব তাত ভালকৈ বুজাই দিছোঁ ইয়াতে বহুত বস্তু যদি একেলগে বুজাই থাকিব লাগে ক্লাছটো বহুত দীঘলীয়া হৈ যাব তো যিখিনি বস্তু বুজাব পাৰোঁ বুজাই গৈ আছোঁ বাকী আমি নেক্সট কুৱেশ্যনৰ ফালে যাওঁ দ্য প'ষ্ট শদিয়া খোৱা গোসাঁই ৱাজ ক্ৰিয়েটেড ডিউৰিং দ্য ৰেইন অফ হুইচ আহোম কিং এটা প'ষ্ট আছিলে শদিয়াখোৱা গোঁসাই বুলি সেই আহোমৰ লগত জড়িত হয় এই প'ষ্টটো বা পথটো এই পথটো সময়ত আমি যদি চাওঁ খোৱা গোঁসাই কিহৰ কাৰণে আমি দেখা পাইছিলো আহোমসকলে আহোমসকলে চুতীয়া ভূখণ্ড অধিকাৰ কৰি লৈছিলে তাৰোপৰি কছাৰী ভূখণ্ড অধিকাৰ কৰি লৈছিলে ৰাইট ত' চুতীয়াসকলৰ যি টেৰিটৰি আছিলে চুতীয়া যি ৰাজ্য আছিলে সেই চুতীয়া টেৰিটৰী বা চুতীয়া ৰাজ্য চোৱা চিতাৰ কাৰণে ৰজা এগৰাকীয়ে আহোম ৰজা এগৰাকী শদিয়া খোৱা গোঁসাইন ক'ব ফাৰ্ষ্ট শদিয়া খোৱা গোঁসাই শদিয়া খোৱা গোঁসাই অকে প্ৰথম শদিয়া খোৱা গোঁসাই কোন আছিলে আৰু আমি যদি চাওঁ কোনগৰাকী আহোম ৰজাই এইটো ক্ৰিয়েট কৰিছিলে বনাইছিলে চুহুং মুং ৰাইট বা আমাক দিহিঙীয়া ৰজা বুলিও দিব পাৰে অকে যাক আমি নাপলিয়ানৱ আছাম বুলি জানো অকে মেৰিড হ'লে ইয়াতে দেখা পালে হয় বিয়া হোৱা বুলি মেৰিড নহয় ইয়াতে থাকিলে হয় মেৰিড বুলি তেতিয়া মই আৰু নিজে চিনাকি দিব নালাগে মই মেৰিড হয়নে নহয় এজনে মেছেজ দি কমেণ্ট কৰি আছে মেৰিড হয় নে নহয় অকে চ' আমি যদি চাওঁ প্ৰথমগৰাকী শদিয়া খোৱা গোঁসাই কোন আছিলে তেতিয়াহ'লে কি হৈ যাব ফ্ৰাচেন মই ফ্ৰাচেন এইবাৰ আমাক সুধিছে উইচ ওৱান ইজ ইনকাৰেক্ট এবাউট দ্য ইলাষ্ট্ৰেটেড ইন মনুস্ক্ৰিপ্ট হস্তি বিদ্যাৰ্ণৱে হস্তি বিদ্যাৰ্ণৱৰ বিষয়ে আমি পঢ়িছো হস্তি বিদ্যাৰ্ণৱখনৰ বিষয়ে তলৰ কোনটো উক্তি অসত্য সচিত্ৰ পাণ্ডুলিপি হস্তি বিদ্যাৰ নৱৰ বিষয়ে কোনটো কি হয় উক্তি অসত্য বুলি সুধিছে এতিয়া আমি যদি চাওঁ কোনটো উক্তি অসত্য অপশ্যন কি কি দিয়া হৈছে আমাক ইট ৱাজ ৰিটেইন বাই সুকুমাৰ বৰকাইত ইট ডিলইথ দ্য মেনেজমেণ্ট এণ্ড কেয়াৰ অফ ইলিফেণ্টছ ইন দ্য ৰয়েল ষ্টেভলছ অ'কে অৰ্থাৎ ইয়াত ৰাজগোহালিত হাতী পৰিচালনা আৰু যত্নৰ বিষয়ে আলোচনা কৰা হৈছে অ'কে নামটো দেখি পেলাই আমি অকণমান অনুমান কৰিব পাৰিছোঁ হয়নে একেবাৰে নাজানিলেও হস্তি ডেট মিনচ হাতী অ'কে দ্য ইলাষ্ট্ৰেশ্যন ৱৰ্ক অফ দ্য মিডিয়াভেল আছাম টেক্স হস্তি বিদ্যাৰ্ণৱ ৱাজ ডান বাই দিলবাৰ এণ্ড দোচাই কি কোৱা হৈছিলে যে ইয়াতে যিখিনি আৰ্ট যিখিনি পেইণ্টিংছ কৰা হৈছিলে সেইখিনি দিলবাৰ আৰু দোচাই বুলি দুগৰাকী ব্যক্তিৰ দ্বাৰা কৰা হৈছিলে দেন ইট ৱাজ কমিশ্যন আণ্ডাৰ দ্য পেট্ৰনেজ অফ কিং গদাধৰ সিংহ আমি যদি চাওঁ কোনটো কোনটো কাৰেক্ট হয় কোনটো ইনকাৰেক্ট ফাৰ্ষ্ট অফ অলি হস্তি বিদ্যাৰ্ণৱখন লিখিছিলে কোনে সু কুমাৰ বৰকাইত আৰু সু কুমাৰ বৰকাইত কাৰ ক'ৰ্ট পইণ্ট আছিলে এনেকৈ যদি কুৱেশ্যন সোধে ক'ৰ্ট পইণ্ট অফ ক'ৰ্ট পইণ্ট অফ শিৱসিংহ ৰাইট শিৱসিংহৰ কি আছিলে কৰ্ট পইণ্ট আছিলে ত' শিৱসিংহৰ যদি ক'ৰ্ট পইণ্ট হয় ডেট মিনচ গদাধৰ সিংহৰ সময়ত জানো তেখেতে গদাধৰ সিংহৰ সময়ত পেট্ৰনিক পৃষ্ঠপোষকতা লাভ কৰিব এইটোতো নহয় তাৰমানে আমাৰ এইটো অপশ্যন কি হয় ইনকাৰেক্ট হয় আমাৰ কুৱেশ্যন কাৰণে শুদ্ধি এইটো ইনকাৰৰ সিংহ নহয় বাকী এইখন এখন হাতী বিষয়কে গ্ৰন্থ হয় আৰু দিলবৰ ডোচাই ইয়াৰ কি কৰিছিলে কামখিনি কৰিছিলে বুজিলো দেন আমি নেক্সট কুৱেশ্যন চাওঁ দা ফাৰ্ষ্ট মামৰীয়া ৰেভেলিয়ন টু প্লেচ ডিউৰিং দা ৰেইন অফ হুইচ আহোম কিং প্ৰথম মোৱামূৰীয়া বিদ্ৰোহ কোনগৰাকী আহোম ৰজাৰ সময়ত সংঘটিত হৈছিলে আমি যদি চাওঁ প্ৰথম মোৱামূৰীয়া বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিলে তেনেকৈ কুৱেশ্যন সুধিব পাৰে ত' অলম'ষ্ট ছেভেনটিন হাণ্ড্ৰেড ছিক্সটি নাইন মানত মোৱামূৰীয়া বিদ্ৰোহৰ আৰম্ভণি হৈছিলে আৰু সেইখিনি সময়ত ৰজা কোন আছিলে সেইটো কুৱেশ্যন সোধে আৰু আমি জানিব লাগিব মুৱামূৰীয়া বিদ্ৰোহ আহোমৰ ইতিহাসৰ বা আহোম বুলি নহয় অসমৰ ইতিহাসত আটাইতকৈ ডাঙৰ বিদ্ৰোহ আছিলে লংগেষ্ট ৰেভেলিয়ান আছিলে ৰাইট অলমষ্ট থাৰ্টি ফাইভ ইয়াৰ্ছ এই বিদ ড্ৰহ চলিছিলে আৰু এইটিন হাণ্ড্ৰেড ফাইভ মানত এই বিদ্ৰোহৰ সমাপ্তি ঘটিছিলে কুৱেশ্যন সোধে যেনেকে সুধিছে কোনগৰাকী ৰজাৰ সময়ত আৰম্ভণি হৈছিলে আমাক কুৱেশ্যন সুধিব পাৰে কোনগৰাকী ৰজাৰ সময়ত সমাপ্তি ঘটিছিলে ইয়াতে যদি চাওঁ লক্ষ্মীসিংহ চন্দ্ৰকান্ত সিংহ কমলেশ্বৰ সিংহ আৰু শিৱসিংহ ফাৰ্ষ্ট অফ অল শিৱসিংহ আৰু কমলেশ্বৰ সিংহ নহয় ৰাইট এই আৰু বিৰ ভিতৰত কি হৈ যাব আনচাৰ কি হৈ যাব লক্ষ্মীসিংহ ৰাইট কাৰেক্ট হৈ যাব লক্ষ্মীসিংহেন হাণ্ড্ৰেড ছিক্সটি নাইন এণ্ড হোৱাৰ কথা যদি সোধে কাৰ সময়ত শেষ হৈছিলে এইটিন হাণ্ড্ৰেড ফাইভত তেতিয়াহ'লে হৈ যাব কমলেশ্বৰ সিংহ অ'কে তেতিয়াহ'লে আমি ক'ম যে কমলেশ্বৰ সিংহ অ'কে বুজি পালো এই সময় এইখিনি বস্তু কুৱেশ্যনলৈ যাওঁ উইচ আহোম কিং শ্বিফটেড দ্য কেপিটেল ফ্ৰম শিৱসাগৰ টু যোৰহাট অৰ্থাৎ কোনগৰাকী আহোম ৰজাই শিৱসাগৰৰ পৰা যোৰহাটলৈ ৰাজধানী স্থানান্তৰ কৰিছিল আমি জানিব লাগিব কোনগৰাকী আহোম ৰজাৰ সময়ত ৰাজধানী কি কি আছিলে সেইখিনি বস্তু আমি জানিব লাগিব ঠিক আছে ইয়াতে আমাক কৈছে শিৱসাগৰৰ পৰা যোৰহাটলৈ ৰাজধানী কোনে কৰিছিল ডেট মিনছ শিৱসাগৰ মানে ৰংপুৰৰ কথা কোৱা হৈছে অ'কে শিৱসাগৰৰ ৰংপুৰৰ কথা এতিয়া ৰংপুৰ আমি যদি চাওঁ ৰংপুৰলৈ ৰাজধানী স্থানান্তৰ কৰিছিলে ৰুদ্ৰসিংহ তো এই ৰংপুৰৰ পৰা যোৰহাটলৈ কোনে নিছিলে আৰু আমি এটা বস্তু মনত ৰাখিব লাগিব ইয়াতে যে এই যে যোৰহাট আছিলে যোৰহাট আহোমসকলৰ লাষ্ট কেপিটেল আছিলে একেবাৰে শেষ কেপিটেল আছিলে শেষ ৰাজধানী অপশ্যন আছে গৌৰীনাথ সিংহ চন্দ্ৰকান্ত সিংহ যোগেশ্বৰ সিংহ এণ্ড কমলেশ্বৰ সিংহ ইজি কৰি দিওঁ কমলেশ্বৰ আৰু যোগেশ্বৰ নহয় চন্দ্ৰকান্ত আৰু গৌৰীনাথ সিংহৰ ভিতৰত কোনটো হ'ব আমাৰ কেৰেক্ট আনচাৰ য়েছ য়েছ ছেভেন্টিন হাণ্ড্ৰেড নাইণ্টি ফ'ৰ হ'বনে কেনেক্ট আনচাৰ হৈ যাব গৌৰীনাথ সিংহ অপশ্যন এ ৰাইট গৌৰীনাথ সিংহৰ সময়ত অৰ্থাৎ ব্ৰিটিছে ইয়াতে আহিলে ব্ৰিটিছে আহোমসকলক মোৱামূৰীয়াসকলৰ কবলৰ পৰা ওলালে ৰাইট তাৰপাছত গৌৰীনাথ সিংহই বিচাৰিছিলে যে ব্ৰিটিছসকল ইয়াতে থাকি যাওঁ কাৰণ মুৱামূৰীয়াসকলে বা বেলেগ শত্ৰুপক্ষই কেতিয়া আক্ৰমণ কৰে ঠিক নাই কিন্তু তেওঁলোক যেতিয়া নাথাকিল পুনৰ উভতি গ'ল তেতিয়াই গৌৰীনাথ সিংহই শিৱ ৰাজধানী যোৰহাটলৈ স্থানান্তৰ কৰিছিল ক্লিয়াৰ নেক্সট কুৱেশ্যন ফাৰ্ট ইনভেজন অফ বাৰি ডিউৰিং দা ৰেইন অফ হুইচ অফিং আহোম ৰজাৰ সময়ত আমাক কুৱেশ্যন সুধিছে নিম্নলিখিত কোনগৰাকী আহোম ৰজাৰ সময়ত মানৰ প্ৰথম আক্ৰমণ হৈছিলে মানসকলে প্ৰথম কেতিয়া আক্ৰমণ কৰিছিলে ক্লিয়াৰ অকে ত' ইয়াতে যদি চাওঁ যে কোনগৰাকী কোনগৰাকী ৰজাৰ সময়ত আহোম ৰজাৰ সময়ত মানসকলে প্ৰথম আক্ৰমণ কৰিছিলে বৰ্মিচৰ ফাৰ্ষ্ট এটেক হৈছিলে মানসকলে তিনিবাৰ এটেক কৰিছিলে এবাৰ আছিলে কেতিয়া কেতিয়া এইটিন হাণ্ড্ৰেড ছেভেনটিন ফাৰ্ষ্ট এইটিন হাণ্ড্ৰেড নাইনটিন এণ্ড এইটিন হাণ্ড্ৰেড টুৱেণ্টি ওৱান এই তিনিবাৰ মানসকলে আক্ৰমণ কৰিছিলে এই তিনিবাৰত প্ৰথমবাৰ আক্ৰমণ কৰিছিলে এইটিন হাণ্ড্ৰেড ছেভেনটিনত বদন চন্দ্ৰ বৰফুকনে ইনভাইট কৰি আনিছিলে বঢ়িয়াকে আৰু তেতিয়া ৰজা আছিলে কোন যোগেশ্বৰ সিংহ কমলেশ্বৰ সিংহ উদয়াদিত্য সিংহ এণ্ড চন্দ্ৰকান্ত সিংহ কাৰেক্ট আনচাৰ আমাৰ কি হৈ যাব চন্দ্ৰকান্ত সিংহ ত' মানসকল জিকিলে বদন চন্দ্ৰ বৰ বৰফুকনৰ হাতত আল্টিমেটলি গোটেইখিনি পাৱাৰ আহি গ'ল পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ মৃত্যু হল বদন চন্দ্ৰ বৰফুকনৰ হাতত গোটেইখিনি পাৱাৰ আহি গ'ল আৰু বদন চন্দ্ৰ বৰফুকনে তাৰপিছত কি উপাধি ল'লে আমাক কুৱেশ্যন সুধিব পাৰে বদন চন্দ্ৰ বৰফুকনে উপাধি লৈছিলে মন্ত্ৰী ফুকন বুলি অ'কে তেওঁ মানে ডিফেক্টৰ ৰুলাৰ টাইপ আছিলে ডিফেক্টৰ ৰুলাৰ মানে সিংহাসনত বহাই থৈ দিছে চন্দ্ৰকান্ত সিংহক বাট মেইন পাৱাৰটো আছিলে বদন চন্দ্ৰ বৰফুকনৰ হাতত ক্লিয়াৰ অ'কে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলইং আহোম কিং ৱাজ নৌন এজ বুদ্ধিষ্ট স্বৰ্গ নাৰায়ণ বুদ্ধি স্বৰ্গ নাৰায়ণ বুলি কোনগৰাকী আহোম ৰজাক আমি জানো বুদ্ধি স্বৰ্গ নাৰায়ণ ডেট মিনচ যি বিচক্ষণতাৰে তেওঁ ৰাজ কৰিছিলে তাৰে কাৰণে বুদ্ধি স্বৰ্গ নাৰায়ণ অৰ্থাৎ স্বৰ্গ নাৰায়ণ হ'লে ৰজা কিন্তু বহুত বুদ্ধিয়ক আছিলে সেয়েহে বুদ্ধি স্বৰ্গ নাৰায়ণ কাক জানো মই অকণমান হিন্দী দিছোঁ তেখেতক আমি আকৌ কি বুলি জানো বুঢ়া ৰজা বুলিও জানো ৰাইট বুঢ়া ৰজা বুলিও জানো অ'কে তেখেতৰ যিটো আহোম নেম হৈছে সেইটো হৈছে চুচেংফা ৰাইট তেখেতৰ আহোম নেমটো হৈছে চুচেংফা এতিয়া আমাৰ আনচাৰটো কি হৈ যাব তলৰ কাক আমি বুদ্ধি স্বৰ্গ নাৰায়ণ বুলি জানো আকৌ মই অকণমান আকৌ হিন দিওঁ তেখেতৰ সময়ত দুটা প'ষ্ট ইণ্ট্ৰডিউছ কৰা হৈছিলে বৰবৰুৱা আৰু কি হয় বৰফুকন অ'কে বৰবৰুৱা আৰু বৰফুকন তেখেতে ইণ্ট্ৰডিউছ কৰিছিলে আৰু যিগৰাকীক বৰবৰুৱা পাতিছিলে তেখেতে পাইক প্ৰথাৰ ইন্ট্ৰডিউছ কৰিছিলে পাইক চিষ্টেম ইণ্ট্ৰডিউচ কৰিছিলে ত' এইখিনিতো কৈয়ে দিছিলোঁ মই পাইক প্ৰথা পঢ়াওঁতে কোন হৈ যাব ইমান হিন্দ দিব লাগেনে তেখেত হৈ যাব প্ৰতাপ সিংহ এতিয়া আমাক এটা কুৱেশ্যন সোধে যে আমি অসমৰ হিষ্ট্ৰিত বা আমি আহোম ৰজাৰ দুগৰাকী ৰজাক বুঢ়া ৰজা বুলি জানো এগৰাকী যদি আমি প্ৰতাপ সিংহ পালোঁ তেনেহ'লে আনগৰাকী কোন ৰজাক বুঢ়া ৰজা বুলি জানো তেতিয়াহ'লে হৈ যাব গদাধৰ সিংহ ৰাইট গদাধৰ সিংহ ডেট মিনছ গদাপী বুলিও থাকিব পাৰে অ'কে পিতৃ দত্ত নাম আছিলে গদাপানী আহোম ৰজা হৈ পেলাই যিটো হিন্দু নাম গ্ৰহণ কৰে সেইটো আছিলে গদাধৰ সিংহ ক্লিয়াৰ বুজিলোঁ অ'কে চ' আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো নেক্সট কুৱেশ্যন দা উমানন্দ টেম্পল অন পিকক আইলেণ্ড ৱাজ বিল্ড ডিউৰিং দ্য ৰেইন অফ হুইচ আহোম কিং অ'কে চ' কৈছোঁ অকণমান আগতে যিটো আমাৰ পিকক আইলেণ্ড বা উমানন্দ উমানন্দ দেৱালয় বুলি উমানন্দ নদীদ্বীপ যিটো আছে সেইটো নদীদ্বীপ তাতে কি আছে উমানন্দ দেৱালয় বা উমানন্দ টেম্পেল আছে তো সেই উমানন্দ দেৱালয় কোনগৰাকী আহোম ৰজাৰ সময়ত নিৰ্মাণ কৰা হৈছিলে ইয়াতে মই এটা হোমৱৰ্ক দিম হোমৱৰ্কটো হৈছে বহুতে হোমৱৰ্ক দিলে বেয়া পায় কিয় নাজানো নিজৰ পৰা ট্ৰাই কৰিব বেয়া পায় নেকি যি হওক আমাক যদি সোধে লাৰ্জেষ্ট ৰিভাৰ আইলেণ্ড বুলি আমাক যদি সোধে অসমৰ তেতিয়াহ'লে কি হৈ যাব এণ্ড স্মলেষ্ট ৰিভাৰ আইলেণ্ড বুলি আমাক যদি সোধে অসমৰ তেতিয়াহ'লে কি হৈ যাব ৰাইট চ' এই দুটা কুৱেশ্যনৰ আনচাৰ আপোনালোকে ক'ব বাকী এই কুৱেশ্যনটোলৈ আমি যাওঁ পিকক আইলেণ্ডত যিটো উমানন্দ মন্দিৰ আছে সেই উমানন্দ মন্দিৰটো গদাধৰ সিংহৰ সময়ত নিৰ্মাণ কৰা হৈছিলে যিটো অকণমান আগতে মই কৈছোঁ আৰু এই দুটা কুৱেশ্যনৰ আনচাৰ আপোনালোকে জনাব আই হোপ আপোনালোক সকলোৱে জানেই এই দুটা কুৱেশ্যনৰ আনচাৰ অ'কে ছ' নেক্সট কুৱেশ্যন নেম দ্য আহোম কিং হু লেভ দ্যন বাই পুটিং হিজ ৱাইফ অন দ্য থ্ৰোন পত্নীক বহাই সিংহাস এৰি যোৱা আহোম ৰজাৰ নাম লিখা এনেকুৱা নহয় পত্নীক সিংহাসনত বহাই দিছে তেওঁ টাটা বাই বাই তেওঁ ক'ৰবাত বেলেগত গুচি গ'ল নিৰ্বাচন ল'লে তেনেকুৱা নহয় তেওঁৰ কোৱা হয় যে তেওঁৰ সত্ৰভংগ যুগ পৰিছিলে সত্ৰভংগ যুগ ডেট মিনচ কি হয় তেওঁ যদি সিংহাসনত বহি থাকে নহয় তেওঁৰ কি হ'ব তেওঁক কোনোবাই আহি পেলাই হত্যা কৰিব তেওঁৰ মৃত্যু হৈ থাকিব কিছুদিনতে এতিয়া উপায় বিচাৰিলে কি উপায় কি কৰা যায় তেনেকুৱাকৈ তেওঁক তেওঁক উপায় দিয়া হ'ল তেওঁক এনেকুৱাকৈ এইটো আদেশ কৰা মানে আদেশ দিয়া হ'ল বা উপায় দিলে আৰু যে আপুনি এটা কাম কৰক আপুনি কোনোবাক সিংহাসনত বহাই দিয়ক এতিয়া জাকে তাকে কাক সিংহাসনত বহাই ক'ৰবাত আৰু ওলটাকৈ ৰজাক মাৰি পেলাই এতিয়ে ৰজা হৈ থাকে নেকি ত' আইডিয়া পালে কি যে মোৰ ৱাইফগৰাকীকে মই বহাই দিওঁ বা তেওঁক সেইটো উপায় দিয়া হ'ল যে আপুনি নিজৰ ৰাণীগৰাকীকে বঢ়াই দিয়ক আৰু আপুনি সিংহাসনত বহিব নালাগে আপুনি নৰ্মেলি ৰুল কৰি থাকক আপুনি এনেই ৰাজত্ব কৰি থাকক নামত সিংহাসনত বহাই দিয়ক ত' তেখেত কোন হয় তেখেত আন কোনো নহয় শিৱসিংহৰীক মৃত্যু হৈ গ'ল কিছুদিন পিছত ঠিক আছে ফুলেশ্বৰীৰ পিছত কাক বহালে ৰাণী অম্বিকাক বহালে অকে অম্বিকাৰো মৃত্যু হৈ গ'ল আৰু তাৰ পিছত বহালে সৰ্বেশ্বৰী বা মানে অম্বিকাৰ মৃত্যুৰ পিছত শলাল বৰগোহাঁইৰ জীয়েক অনাদাৰীক বিয়া পাতে আৰু বিয়া পাতি পেলাই সৰ্বেশ্বৰী অকে ত' এই তিনিগৰাকী কি আছিলে বৰ ৰজা আছিলে অৰ্থাৎ সিংহাসনত বহোৱাৰ পিছত তেওঁলোকক নাম দিয়া হৈছিলে বৰ ৰজা এতিয়া ইয়াতে এটা এটা বস্তু আপোনালোকে চাব ফুলেশ্বৰীয়ে কি কি কাম কৰিছিলে তেওঁৰ সময়ত কি কি হৈছিলে অম্বিকাৰ সময়ত কি কি কাম কৰা হৈছিলে দেন সৰ্বেশ্বৰীৰ ইমান নাই ফুলেশ্বৰী আৰু অম্বিকাৰে আমি পাওঁ সেইখিনি বস্তু আমি চালে হ'ল অ'কেন হুইচ অফ দ্য ফলিং পাৰ্চন মাজ কনফাৰ্ড দ্য টাইটেল অফ প্ৰতাপ বল্লভ এই যিটো প্ৰতাপ বল্লভ যিটো উপাধি দিয়া হৈছে প্ৰতাপ বল্লভ বুলি যিটো উপাধি আছে এই প্ৰতাপ বল্লভ উপাধিটোক কাক দিয়া হৈছিলে কিহৰ কাৰণে দিয়া হৈছিলে তেনেকে সুধিব পাৰে আমি যদি চাওঁ অপশ্যন এটা আছে পূৰ্ণানন্দ বুঢ়াগোহাঁই লাচিত বৰফুকন কলিয়া ভোমোৰা আৰু গৌৰীনাথ সিংহ ৰাইট আমি যদি চাওঁ এগৰাকী ৰজা আছিলে কমলেশ্বৰ সিংহ কি নাম আছিলে কমলেশ্বৰ সিংহ কমলেশ্বৰ সিংহৰ সময়ত দুগৰাকী ভায়েক আৰু সেই দুগৰাকী ভায়েকৰ নাম আছিলে হৰ দত্ত এণ্ড বীৰদত্ত ৰাইট কি আছিলে হৰদত্ত আৰু বীৰদত্ত হৰদত্ত আৰু বীৰ দত্তই আহোমৰ এগেইনষ্টত বিদ্ৰোহ কৰি দিয়ে আৰু সেই বিদ্ৰোহক জনা গৈছিলে দণ্ডুৱা ড্ৰো বিদ্ৰ বুলি ৰাইট তেওঁলোকে কি কৰে আহোমৰ এগেইনষ্টত এই বিদ্ৰোহ কৰি দিয়ে অ'কে চ' সেই বিদ্ৰোহক আমি দণ্ডু আদ্ৰিদ্ৰোহ বুলি কওঁ এতিয়া এই দণ্ডুৱা দ্ৰো বিদ্ৰোহ ছপ্ৰেছ কৰিছিলে দমন কৰিছিলে সেইখিনি সময়ৰ বৰফুকন কলিয়া ভোমৰাই আৰু সেই যে এনেকুৱা বিদ্ৰোহ যে তেওঁ যে ছপ্ৰেছ কৰিলে দমন কৰিলে সেয়েহে কলিয়া ভোমৰাক কমলেশ্বৰ সিংহই প্ৰতাপ বল্লভ উপাধিৰে সন্মানিত কৰিছিলে অ'কে চ' এনেকুৱা কুৱেশ্যন সোধে আমাক দণ্ডুৱ বিদ্ৰোহ কাৰ সময়ত হৈছিলে কোনে বিদ্ৰোহ কৰিছিলে এই বিদ্ৰোহ দেন নেক্সট কুৱেশ্যন আৰু নেক্সট কুৱেশ্যনটো আছে আমাৰ দ্য বেটেল অফ লতাকটা টু প্লেচ ডিউৰিং দ্য ৰেইন অফ হুইচ আহোম কিং লতাকটা বিদ্ৰোহ বা লতাকটা ৰণ কোনগৰাকী আহোম স্বৰ্গদেউৰ সময়ত হৈছিলে ইয়াতে যদি আমি চাওঁ লতাকটা ৰণ একচুৱেলি কি হয় এই লতাকটা ৰণ একচুৱেলি মণিপুৰত আহোম স্বৰ্গদেউগৰাকীয়ে মণিপুৰক ৰজাক হেল্প কৰিছিলে জয়সিংহৰ মণিপুৰৰ ৰজা জয়সিংহক হেল্প কৰিছিলে আৰু মণিপুৰত বাৰ্মিজসকলে যি মান আছিলে যোনে আমাৰ অসমত গৈ পেলাই কিছু বছৰ পিছত অসমত আক্ৰমণ কৰিব তেওঁলোকে সেই মানে মণিপুৰত এটেক কৰিছিলে আৰু মানৰ আক্ৰমণৰ পৰা বাচিবৰ কাৰণে মণিপুৰৰ ৰজা নাম আছিলে জয়সিংহ আৰু এই মণিপুৰৰ ৰজা জয়সিংহই আহোমৰ ৰজাগৰাকীৰ ওচৰত হেল্প বিচাৰিছিলে আৰু হেল্প কৰিছিলে কোনে হেল্প কৰিছিলে ৰাজেশ্বৰ সিংহত ডেট মিনছ অপশ্যন এ যে হেল্প কৰিছিলে যেতিয়া আহোম সৈন্যই মণিপুৰলৈ গৈছিলে যাওঁতে হাবিৰ মাজে মাজে লতা কাটি কাটি গৈছিলে সেয়েহে এই বিদ্ৰোহক লতা কটা বিদ্ৰোহ বুলি কোৱা হয় বুজিলোঁ অ'কে ত' ইমান ডাঙৰ যে এটা হেল্প কৰিলে মণিপুৰক যে এনেকুৱা কবলৰ পৰা ইমান ডাঙৰ এটা সেই কবলৰ পৰা যে প্ৰব্লেমৰ পৰা যে ওলালে সেয়েহে মণিপুৰৰ ৰজাগৰাকীয়ে নিজৰ জীয়েক এগৰাকী আছিলে যাৰ নাম আছিলে কুৰংগ নয়নী অ'কে ত' এই কুৰংগ নয়নীক ৰাজেশ্বৰ সিংহৰ সৈতে বিয়া দিয়ে ৰাইট ত' ৰাজেশ্বৰ সিংহৰ ৱাইফ আছিলে কোন কুৰংগ নয়নী কেতিয়াবা আমাক এইটো কুৱেশ্যন এনেকৈও সোধে অ'কে চ' কুৰংগ নয়নী আমি মনত ৰাখিম আহোমৰ ইতিহাসত কুৰংগ নয়নী কোন আছিলে ৰাজেশ্বৰ সিংহৰ ৱাইফ আছিলে বাট মণিপুৰৰ তেখেত প্ৰিন্সেছ আছিলে অ'কে মণিপুৰৰ ৰাজকুমাৰী আছিলে এইটো হ'ল আমাৰ লাষ্ট কুৱেশ্যন আৰু লাষ্ট কুৱেশ্যনটো আপোনালোকৰ কাৰণে হোমৱৰ্ক থাকিল কুৱেশ্যনটো কি কৈছে হুইচ অফ দ্য ফলিং ৱাজ নট বিল্ড ডিউৰিং দ্য ৰেইন অফ ৰাজেশ্বৰ সিংহ এই যে ৰাজেশ্বৰ সিংহৰ বিষয়ে যে আমি পঢ়িলোঁ ৰাজেশ্বৰ সিংহৰ সময়ত তলৰ কোনটো নিৰ্মাণ কৰা হোৱা নাছিলে নেক্সট ক্লাছত যেতিয়া মই এই আহোমৰ বিষয়ে নেক্সট যেতিয়া বাকী বিশটা কুৱেশ্যন লৈ আহিম তেতিয়া মই এই কুৱেশ্যনটোৰ আনচাৰ আপোনালোকক কৈ দিম তথাপিও আপোনালোকে যদি জানে কি হয় ইজিয়ে হয় কি বৈশিষ্ট্য মন্দিৰ শুক্ৰেশ্বৰ দেৱালয় নৱগ্ৰহ মন্দিৰ এণ্ড কাৰেংঘৰ এইকেইটাৰ ভিতৰত কোনটো হ'ব আপোনালোকে মোক জনাব বাকী ক্লাছৰ আপডেটছ বা ক্লাছৰ পি ডি এফবোৰৰ কাৰণে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেল ৰিম জিমছ কোৱাডেমি এই এইটো জইন কৰিব পাৰে অ'কে চ' আজি ইয়াতে দিছোঁ আপোনালোকক আই হোপ আপোনালোকে ক্লাছটো এনজয় কৰিলে ব'ৰ হোৱা নাই ক্লাছটো এনজয় কৰিছে বুলি মই আশা কৰিছোঁ অ'কে আনচাৰ আহিয়ে গৈছে নাই হপ আপোনালোকে ক্লাছটো এনজয় কৰিলে কিবা প্ৰব্লেম পালেও জনাব ভাল পালেও জনাব বেয়া পালেও জনাব লগ পাম এতিয়া আপোনালোকক নতুন ক্লাছত মনত ৰাখিব নটা বজাৰ ক্লাছটো চাব নাপাহৰিব খুব ইম্পৰ্টেণ্ট হয় নাইন পি এমত যিটো কাৰেণ্ট এফেয়াৰ্চৰ ক্লাছ লৈ আহিম আজি সেই ক্লাছটো মিছ নকৰিব সেই ক্লাছটো চাব খুব ইম্পৰ্টেণ্ট হয় আপোনালোকে উপকৃত হ'ব নিশ্চয় এৰিছোঁ আজি ইয়াতে থেংক ইউ ছ' মাছ হেন টাটা বাই বাই